Hello students, welcome back to my class. মই Dr. Rajib Borah আৰু আজি আমি যোনটো প্লান্ট টিস্যু কালচাৰৰ সেকেন্ড ক্লাসটো পঢ়িব গৈ আছো আৰু ইয়াতে আমি কম্পোজিশন অফ মিডিয়াটো চাই আছো যে প্লান্ট টিস্যু কালচাৰত ইউজ হ'বলে বেলেগ বেলেগ মিডিয়া লাগে সেই মিডিয়াবিলাক কেনেকুৱা ধৰণৰ হ'ব পাৰে আমি কমাৰ্শিয়ালি ম্যাক্সিমাম আমি ইউজ কৰো এমএস মিডিয়া বুলি কয় এমএস মিডিয়া মুৰাছিক এণ্ড স্কুক মিডিয়াম একদম যিকোনো প্লান্টস এটোত প্ৰথমতে টেষ্ট কৰিবই লাগে এমএস মিডিয়াম মুৰাছিক এণ্ড স্কুক মিডিয়াম Murashigi and Skug MS medium belag ase niche medium hoine belag medium thaibo white medium ebilak to ei medium bilak jun bilak medium plant to grow koribole use hobo সেই medium bilakor actually composition ki tar bhitor ki thake to tomar main components kini swa ki ase main components ase inorganic and carbon source to থাকিব লাগে এটা carbon source to কিয় কারণ কার্বোহাইড্রেট যদি না থাকে প্লান্টডালে এনার্জি কেনেকে পাবো কার্বোহাইড্রেট বা কার্বন সোর্স যদি না থাকে কেনেকে এনার্জি পাবো হয় না গ্লুকোজ লাগিব সো গ্লুকোজৰ খলনি আমি মেইনলি ইউজ কৰো কি সুক্রোজ টু ইউজ কৰো এটো এটা কার্বন সোর্স হয় না সুক্রোজ C6H12O6 হয় না নহয় তো এই খানাটো আমি ডাইরেক্টলি প্রদান কৰো তো কার্বন সোর্স তো এটো নিউট্রিয়েন্ট আকৌ সুক্রোজৰ লগতে আমি বেলেগ বস্তু দিব লাগিব কি দিব লাগিব বেলেগ নিউট্ৰিয়েন্টস দিব লাগিব যেনেকৈ প্লান্ট এডাল যদি তুমি মাটিত লগালেও প্লান্ট এডালক খাদ্য লাগিব নাই খাদ্য কি হিচাপে লয় নিউট্ৰিয়েন্টস হিচাপে লয় পানী লয় হয়নে তো প্লান্ট এডালে সেই খাদ্য মানে নিউট্ৰিয়েন্টস লয় আৰু সূৰ্য পোহৰত প্লান্ট এডালে নিজৰ খাদ্য বনায় ফটোসিনথেসিস কৰি পেলাই হয়নে কি বনায় ফটোসিনথেসিস কৰি পেলাই সুক্রোজ বনায় তো সুক্রোজটো আমি প্ৰথমতে যেহেতু প্লান্টডালৰ গাত একোৱে নাই ন এটা সেল হে সেলৰ লিফ আছে জানো লিফ হলেহে তাৰপিছত সূৰ্যৰ ৰশ্মি বা টিউবলাইটৰ ৰশ্মি লৈ পেলাই খাদ্য বনাব পাৰিবা এতিয়া লিফ এটাত তুমি কেনেকৈ খাদ্য বনাব তো বাহিৰৰ পৰা ইনিশিয়ালি তুমি বেলেগকৈ খাদ্য দিব লাগিব তো এই খাদ্যটো কি ৰূপত দিয়া তোমালোকে সুক্রোজ ৰূপত এই মিডিয়াতে এইবিলাক সুক্রোজ নিউট্ৰিয়েন্টস গোটেইবিলাক একেলগে থাকে তো কম্পোজিশনখিনি কি থাকিব মেইনলি সুক্রোজ দিবা বাহিৰৰ পৰা প্লাস নিউট্ৰিয়েন্টস কি নিউট্ৰিয়েন্টস ভাগ কৰা হৈছে ম্যাক্রো নিউট্ৰিয়েন্টস আৰু মাইক্রো নিউট্ৰিয়েন্টস এতিয়া ম্যাক্রো কি মাইক্রো কি এইবিলাক আমি ইমান এটা ডিটেইলছত না যাওঁ কাৰণ আমি জানোৱে পঢ়ি আইছো আমি নিউট্ৰিয়েন্টছত তোমালোকে যদি নেজানা ম্যাক্রো মাইক্রো নিউট্ৰিয়েন্টস কি ইমান ইয়াত ডিটেইলছত নালাগে তোমালোকে মই নোটছখিনি যোনখিনি দিছো সেইখিনিয়ে লিখিবা কিন্তু তোমালোকে যদি ফৰ ইয়োৰ নলেজ নিউট্ৰিয়েন্টস বিলাক কেনেকুৱা ধৰণৰ থাকে ম্যাক্রো কি মাইক্রো কি কেনেকে নিউট্ৰিয়েন্টস বিলাক কোট ইউজ সেইবিলাক জানিবলৈ মন আছে তেন্তে তোমালোকে হাই সেকেন্ডাৰী নিটৰ কাৰণে মই প্লেলিষ্ট এটা বনাইছো তাতে মিনাৰেল নিউট্ৰিশন ইন প্লান্টস পাবা তো সেই ভিডিওটো চাই লবা এবাৰ সেই ভিডিওৰ কেটামান প্লেলিষ্ট আছে সেই 3-4টা ভিডিও আছে ডিটেইলছত চালে গম পাই যাব মই বহুত বস্তু বনাই থৈছো যদি তোমালোকে চেনেলটো ভালকে ফলো কৰা ম্যাক্সিমাম বস্তু আহি আছে আৰু বহুত বস্তু মই অলৰেডি দি থৈছো তোমালোকে ভালকে ফলো কৰিলে বহুত ম্যাক্সিমাম বস্তু পাই যাবা তো ম্যাক্রো আৰু মাইক্রো নিউট্ৰিয়েন্টসটো এইবিলাক থাকে মানে যোনটো মিডিয়াম থাকে তাত ম্যাক্রো আৰু মাইক্রো নিউট্ৰিয়েন্টস থাকে ম্যাক্রো ভিতৰত কি থাকিব নাইট্ৰজেন থাকিব ফসফৰাছ থাকিব পটাছিয়াম ক্যালসিয়াম ম্যাগনেসিয়াম আৰু সালফাৰ মাইক্রো ভিতৰত কি থাকিব আইৰন থাকিব ম্যাঙ্গানিজ থাকিব জিংক বোৰন কপাৰ মলিবডেনাম আৰু কোবাল্ট তো এইবিলাক বস্তু থাকিব হয়নে ম্যাক্রো মাইক্রো নিউট্ৰিয়েন্টস থাকিব প্লাস আমি কিছুমান সাপ্লিমেন্টস দিও সাপ্লিমেন্টস অৰ্গেনিকৰ আন্ডাৰত কি বলে সাপ্লিমেন্টস বিলাকে যেনেকৈ ভিটামিনস বেলেগ ভিটামিনস লাগিব ফলিক এসিড ভিটামিন বি নাইসিন এইবিলাক লাগিব এমাইনো এসিডস দিব লাগিব গ্লাইসিন ট্ৰিপ্টোফান মিথিওনিন এইবিলাক বেলেগ ধৰণৰ এমাইনো এসিডসও ইয়াত মিডিয়ামত অলৰেডি থাকে তো মেইনলি এইবিলাক কম্পোনেন্টস হয়নে তাৰপিছত আমি দিব লাগিব গ্ৰোথ ৰেগুলেটৰস এটো বহুত ইম্পৰ্টেন্ট কাৰণ গ্ৰোথটো বা ডিফাৰেন্সিয়েশন প্লান্টডাল এতিয়া কেলাছ হৈ আছে এগালো কেলাছ হৈ আছে আনডিফাৰেন্সিয়েটেড মাছ অফ সেল তাৰ পৰা প্লান্টৰ ৰুটস বনাব লাগিব না আমি শুট বনাব লাগিব নে কেনেকুৱা ধৰণৰ আমাক প্লান্টস লাগে সেইবিলাক কৰিবলৈ আমি কি হলো বেলেগ হৰমোনস ইউজ কৰিব লাগে আৰু হৰমোনস মেইনলি 3 প্ৰকাৰত আমি ইউজ কৰো অক্সিন সাইটোকাইনিন আৰু জিবাৰেলিন তো এইবিলাক বস্তু গুটেবিলাক মিলি আমাৰ মিডিয়াৰ কম্পোজিশন হয় এটো যে মানুহ দেখিছা ধুনিয়াকে মিডিয়া বনাই আছে খানা বনাই আছে প্লান্টৰ কাৰণে আমি যেনেকৈ কিচেনত খানা বনাও তেনেকৈ আমি যেতিয়া তাত কৰি আছিলো ল্যাবত আমি কি কও দিনটো ৰাতিপুৱাই গৈ পেলাই প্লান্টৰ কাৰণে খানা বনোৱা ৰেডি কৰো আৰু এবিলাক কিবা কিবি মিডিয়া বনাও ধুনিয়াকে তা মিডিয়া বনাই তাৰপিছত এই লাহে লাহে কালচাৰ কৰি পেলাই এটো দেখিছা নাই এবিলাক টিউবলাইটস দেখিছা নাই
দিছ আৰ অল টিউবলাইটছ এইবিলাক কিয় দিয়া হৈছে কাৰণ সূৰ্যৰ ৰশ্মি ভিতৰত নপৰে এই সূৰ্যৰ ৰশ্মি অবিহনে ইয়াতে প্লাণ্টবিলাকে টিউবলাইটছৰ ৰশ্মি লৈ পেলাই নিজৰ খানা বনায় আৰু ফাইনেলি গ্ৰ' হয় চোৱা কি ধুনীয়াকৈ গ্ৰ' হৈ আছে এইবিলাক প্লাণ্টবিলাক তা সেই প্লাণ্টবিলাক ফাইনেলি কি কৰে আমি বাহিৰলৈ উলিয়াই দিওঁ ফিল্ডত উলিয়াই দিওঁ আৰু ধুনীয়াকৈ তাত প্লাণ্টবিলাক এতিয়া এটা চেলৰ পৰা এগাল এগাল নিউমাৰাছ প্লাণ্টছ হয়নে মাল্টিফল্ড বহুত এগালো প্লাণ্টছ আমি গ্ৰ' কৰিব পাৰোঁ হয়নে এইবিলাক হ'ল বেলেগ বেলেগ মিডিয়া তো হ'ল কম্পজিশ্যন অফ মিডিয়া গম পালা কি বস্তু লাগিব নিউট্ৰিয়েণ্টছ কাৰ্বন চ'ৰ্চ ভিটামিনছ এমাইনো এচিডছ প্লাণ্ট গ্ৰ' ৰেগুলেটৰ্ছ হৈ গ'ল নোটছত আছে টেনশ্যন ল'ব নালাগে এতিয়া আমি যাওঁগৈ যে ৰোলছবিলাক কি এইবিলাক যে নিউট্ৰিয়েণ্টছ দিবলগীয়া হৈছে কিনো ৰোল আছে এতিয়া ৰোলবিলাক মই ইয়াত দিছোঁৱে তোমালোকে পঢ়ি ল'বা ধুনীয়াকৈ আমি ইমান ডিটেইলছত নাযাওঁ খালি আমি ওপৰে এবাৰ ৰিডিং মাৰিছোঁ নাইট্ৰজেনটো ক'ত লাগে জানেনে প্ৰটিনছত লাগে প্ৰটিনছ বনাওঁতে লাগে নিউক্লিক এচিড বনাওঁতে লাগে নিউক্লিক এচিড মানে কি DNA RNA বনাওঁতে লাগে হয়নে কেলছিয়াম যদি কোৱা চেল ৱালটো বনাওঁতে লাগে হয়নে মেমব্ৰেইন ফাংচন চেল ছিগনেলিং এইবিলাকৰ কাৰণে লাগে মেগনেছিয়ামটো চোৱা ক্ল'ৰ'ফিল যোনটো নেকি লিফত থাকে ক্ল'ৰ'ফিল সেইটো কি মলিকুল নে পিগমেণ্ট নে কি পিগমেণ্ট হয়নে হৰিত কণা যোনটোৱে নেকি আমাৰ সূৰ্যৰ ৰশ্মিটো ধৰি পাৰে তো ক্ল'ৰ'ফিল বনাওঁতে হেল্প কৰে মেগনেছিয়ামে কম্পনেণ্ট অফ ক্ল'ৰ'ফিল কোফেক্টৰ অফ চাম এনজাইম কিছুমান এনজাইম বহুত এনজাইম আছে প্লাণ্টৰ বডিৰ ভিতৰত বা আমাৰো বডিৰ ভিতৰত যোনবিলাকক এনজাইমক কোফেক্টৰ লাগে এক্টিভেশ্যন হ'বলৈ তো কোফেক্টৰ হিচাপেও কাম কৰে মেগনেছিয়ামটো পটেছিয়ামটো যদি চোৱা ইনঅৰ্গেনিক কেটায়ন ৰেগুলেট অছমটিক বেলেঞ্চ এটা চেলৰ ভিতৰত প্লাণ্টৰ চেলৰ ভিতৰত কিমান পানী সোমাব কিমান পানী ওলাই যাব সেইটো কণ্ট্ৰল কৰে তোমাৰ পটেছিয়ামে ফছফৰাছ যদি কোৱা এগেইন ফছফৰাছ ATPত আছে এনাৰ্জি কাৰেঞ্চি হয়নে প্লাণ্ট বডি এটাত ATP লাগিবই তো ATP এডোনেচিন ট্ৰাইফছফেট পিটো কি ফছফৰাছ তো ATPত লাগিব তাৰপিছত তোমাৰ ফটোচিনথেচিছৰ বেলেগ ইণ্টাৰমিডিয়েটছবিলাক বনায় তো তাত সেইবিলাকত ফছফৰাছ লাগে হয়নে ৰেছপিৰেশ্যন হওক ফটোচিনথেচিছ হওক ইনভলভিং এনাৰ্জি ট্ৰান্সফাৰ ছালফাৰবিলাক ক'ত লাগিব বেলেগ এমাইনো এচিড গঠন কৰোঁতে লাগে ছালফাৰ এমাইনো এচিডৰ এটা পাৰ্ট হয় তো মেথিয়নিন চিষ্টিন এইবিলাকত তোমাৰ ছালফাৰ পাবা মেংগানিজ এগেইন কোফেক্টৰ অফ চাৰ্টেন এনজাইমছ আইৰণটো চাইটোক্ৰমবিলাক কি বস্তু ইলেক্ট্ৰন ট্ৰান্সপৰ্ট চেইন যে হয় ইলেক্ট্ৰন ট্ৰান্সপৰ্ট ছিষ্টেম ফটোচিনথেচিছ হওক বা ৰেছপিৰেশ্যন হওক এই ইলেক্ট্ৰন ট্ৰান্সপৰ্ট ছিষ্টেমবিলাকৰ চাইটোক্ৰম যোনটো মলিকুল আছে তাত আইৰণটোৱে হেল্প কৰে ফাংচনিঙৰ কাৰণে ইনভলভ ইন ইলেক্ট্ৰন ট্ৰান্সফাৰ ক্ল'ৰিন পাৰ্টিচিপেট ইন ফটোচিনথেচিছ কপাৰ কোফেক্টৰ ফৰ চাম এনজাইম এগেইন তাৰপিছত ইলেক্ট্ৰন ট্ৰান্সপৰ্ট ছিষ্টেমৰ হেল্প কৰে কপাৰ 2 পজিটিভ টু 3 পজিটিভ ইণ্টাৰ কনভাৰ্টেবল হৈ থাকে আৰু ইলেক্ট্ৰনবিলাক এটা জেগাৰ পৰা আনটো জেগালৈ ট্ৰান্সপৰ্ট কৰে এইবিলাক ক'ত ইউজ হয় ইলেক্ট্ৰন ট্ৰান্সপৰ্ট ছিষ্টেমত ইলেক্ট্ৰন ট্ৰান্সপৰ্ট ছিষ্টেম ক'ত পাওঁ ৰেছপিৰেশ্যন পাওঁ আৰু ফটোচিনথেচিছত পাওঁ তোমালোকে যদি খেলি মেলি লাগিছে চাই ল'বা গোটেই ফিজিঅ'লজি চেপ্টাৰটো আছে ৰেছপিৰেশ্যন প্লেলিষ্টটো পঢ়িবা ফটোচিনথেচিছ প্লেলিষ্টটো পঢ়িবা এতিয়া পৰীক্ষা আগত পঢ়িব নালাগে পৰীক্ষা দি লোৱা নোটছখিনি পাবা ধুনীয়াকৈ সেই হিচাপত এক্সাম দি লোৱা তাৰপিছত তোমালোকে নিজৰ নলেজৰ কাৰণে সেইবিলাক বস্তু ফ'ল' কৰিবা ফটোচিনথেচিছ মই ডিটেইলত দিয়া আছে ৰেছপিৰেশ্যন গোটেই ডিটেইলছত দিয়া আছে ঠিক আছে কোবাল্ট কম্পনেণ্ট অফ ভিটামিন B12 মলিবডনাম বেলেগ কোফেক্টৰ হিচাপে কাম কৰে কম্পনেণ্ট অফ চাৰ্টেন এনজাইম নাইট্ৰেট ৰিডাক্টেজ জিংক ক্ল'ৰ'ফিলৰ চিনথেচিছৰ কাৰণে হেল্প হয় বায়'চিনথেচিছৰ কোফেক্টৰ অফ চাৰ্টেন এনজাইম এগেইন মেক্সিমাম যোনবিলাক এলিমেণ্টছ পাবা বা নিউট্ৰিয়েণ্টছ পাবা মেক্ৰ' বা মাইক্ৰ' সিহঁতে কোফেক্টৰ হিচাপে কাম কৰে কিছুমান এনজাইমছক এক্টিভেট কৰোঁতে এইবিলাক এলিমেণ্টছ লাগে হ'ল তো ৰোল অফ ভেৰিয়াছ নিউট্ৰিয়েণ্টছ আমি গম পাই গ'লোঁ নেক্সট ৰোল অফ ভিটামিনছ এতিয়া ভিটামিনছটো ইম্পৰ্টেণ্ট আমাৰ কাৰণেও ইম্পৰ্টেঞ্চ প্লাণ্টবিলাকৰ কাৰণেও বহুত ইম্পৰ্টেণ্ট তো ভিটামিনবিলাকৰ ইম্পৰ্টেঞ্চবিলাক মেইনলি কি যে তোমালোকে থাইমিন দেখিছা থাইমিনে কি হয় কোফেক্টৰ অফ চেল মেটাবলিজম চেলৰ ভিতৰত যিমানবিলাক কেমিকেল ৰিয়েকশ্যনছ হৈ থাকে সেই ৰিয়েকশ্যনছৰ কাৰণে যোনবিলাক এনজাইমছ লাগিব সিহঁতক এক্টিভেট কৰে চিনথেচিছ অফ প্লাণ্ট হৰম'ন থাইমিনটো লাগিব নিজেও কিছুমান প্লাণ্ট হৰম'ন বনাবলৈ এতিয়া চোৱা হৰম'ন দিবা তুমি এবাৰহে দিবা বা ইনিচিয়েল ষ্টেপছবিলাকতহে দিবা অলপ বাহিৰৰ পৰা হৰম'ন তাৰ পিছলৈ যেতিয়া প্লাণ্টডাল ডাঙৰ হ'ব বটলৰ ভিতৰত সি নিজেই কিছুমান হৰম'নছ হওক বা খাদ্য নিজে প্ৰিপেয়াৰ কৰিব নাই তুমিতো চব বাৰে মাহে নহয় এদিন দুদিনৰ মূৰে খানা দি থাকিব নোৱাৰা নহয় বটলটো খুলি আকৌ খানা বাহিৰৰ পৰা বনাই দি থাকিলে কি হ'ব আমাৰ লাভটো কি হ'ব
প্লান্টে অলপ সময়লৈকেহে বাহিৰৰ পৰা মানে আমি বেলেগ বাহিৰৰ পৰা কি কৰিব লাগে খানাবিলাক দিব লাগে তাৰপিছত সেই প্লান্টডাল নিজে গ্ৰ' হয় লাইটৰ পোহৰ টিউবলাইটৰ পোহৰ লৈ আৰু নিজে ফটোচিনথেসিস কৰি পেলাই বস্তুবিলাক বনায় এতিয়া এই কালচাৰত যে তোমালোকে প্ৰথমতে থাইমিন দিলা সেই থাইমিনখিনি প্ৰথম ষ্টেজতহে ইউজ হ'ব বা যিমানবিলাক কেমিকেলছ বা প্ৰথম ষ্টেজত তাৰপিছত যেতিয়া প্লান্টডাল নিজে ডেভেলপ কৰিব লিফ হ'ব ৰুটছ হ'ব সি নিজে এইবিলাক সিনথেসিস কৰিব আৰু যিহেতু তোমালোকে ভিটামিনছ থাইমিনছ দি থৈছিলা সেই সিনথেসিস কৰিব কিবিলাক সিনথেসিস নিজে প্লান্ট হৰমোনছ কিছুমান বেলেগ হৰমোনছ এতিয়া সিনথেসিস কৰিব হল আৰু প্লান্টডাল নিজে ডেভেলপ হ'ব হয়নে তো প্লান্ট ডিফেন্স ৰিয়েকশ্যনছ বেলেগ যদি কেনেবাকে ভাইৰাছ লাগিছে অলপ ভিতৰত অলৰেডি প্লান্টডাল যোনডাল লগাইছা তুমি সৰু সেলটোত হেতুৰে যদি ভাইৰাছ আছিলে তেতিয়া নিজে ডিফেন্স কৰা ষ্টাৰ্ট কৰিব থাইমিনে এটো হেল্প কৰে প্লান্ট গ্ৰোথটো ভাল হ'ব ৰাইবোফ্লাভিনৰ তেনেকে বেলেগ ডিফেন্স মেকানিজমৰ মেইন বস্তু আছে আৰু এন্টিঅক্সিডেন্ট হিচাপে এইবিলাক কাম কৰে প্লান্ট গ্ৰোথ প্ৰমোশন ক্যালসিয়াম পাইৰক্সিন এটা দুটা তোমালোকে চাই থবা খালি এটা ৰোল থাকিব ফাংচন চাই থবা হল গো ফ্যাক্টৰ অফ সেল মেটাবলিজম প্লান্ট ডিফেন্স ৰিয়েকশ্যন এন্টিঅক্সিডেন্ট মেইনলি ডিফেন্সত হেল্প কৰে বেলেগ ভিটামিনছে কোবালামিন প্লান্ট গ্ৰোথ প্ৰমোশন cofactor of cell metabolism biotin cofactor of cell quorum sensing signal molecule eta signal hisabe beleg je functions bilak hoy thake ei functions bilak development or beleg function or karone cell signaling to bahut important to he cell signaling ot amar biotin juntu vitamin ase he vitamin to help kore pantothenic acid cofactor cell metabolism niacin defense reactions or karone antioxidant mitigation of salt stress jodi tumi culture ot kenebake salt basically hoy gese to salt stress to ba basibole niacin e help koribo hoine ascorbic acid again defense reaction hoine maximum defense reaction aru antioxidant to ase diksane pyriloquinoline quinone cofactor of cell metabolism plant growth promotion to eblak mainly plant growth promotion ot help koribo vitamins bilake तो रोल ऑफ विटामिन्स गम पाला नेक्स्ट चाও আমি रोल ऑफ हॉर्मोन्स एटु बहुत इंपोर्टेंट टपिक तो हॉर्मोन्स ভিতর আমি মেইনলি কেটা হরমোনস কথা পঢ়িব লাগিব যদি আমি প্লান্ট টিস্যু কালচাৰ আন্ডাৰত পঢ়ো অক্সিনৰ কথা জানিব লাগিব অক্সিন বহুত ইম্পৰ্টেন্ট এটা হৰমোন অক্সিনে কি কৰে মেইনলি ৰুটিংত হেল্প কৰে মনত ৰাখিবা মোক এটা ফ্ৰেন্ডে শিকাইছিলে কেনেকৈ মনত ৰাখিবলৈ এটো আছে নহয় এটো তুমি আৰ কৰি দিব পাৰা সো এ এনেকে গৈ আৰ তো এটো ৰুটিং হল নে তো অক্সিনে মেইনলি ৰুটিং হেল্প কৰে সাইটোকাইনিন এটো ফ্ৰেন্ডটো শিকাইছিলে যে সি টো তোমালোকে এস কৰি দিব পাৰা তো শুটিংত হেল্প কৰে মানে কি কৰে স্টেম বনাওতে হেল্প কৰে শুটস বনাওতে হেল্প কৰে তো যদি এটা কেলাস আছে আনডিফারেন্সিয়েটেড মাস অফ সেল আছে মানে এগালো সেল আছে যি নেকি এতিয়ালৈকে ডিফারেন্সিয়েট হোৱা নাই এই সেলখিনি পা যদি তোমালোকক কি লাগে ৰুটস লাগে তেতিয়া কি দিবা বেছিকে কি দিবা ৰুটস লাগিলে অক্সিন দিবা হয়নে ধৰি লোৱা তোমালোকক এই সেলখিনি পা প্ৰথমতে লাগে শুট লিফ লাগে কিবা লাগে তো তোমালোকে ইয়াত এই কালচাৰটোত কি দিব লাগিব তোমালোকে দিব লাগিব সাইটোকাইনিন হয়নে যদি তোমালোকক শুট লাগে তেতিয়া কি দিব লাগিব ইয়াত সাইটোকাইনিন দিব লাগিব বুজি পালা এতিয়া অক্সিন আৰু সাইটোকাইনিনৰ ৰেশিও এটা মেইনটেইন যিমান কৰিবা মানে বেলেগ স্পিচিছৰ কাৰণে এই ৰেশিওটো বহুত ইম্পৰ্টেন্ট অক্সিন আৰু সাইটোকাইনিনৰ ৰেশিও এই অক্সিন আৰু সাইটোকাইনিনৰ ৰেশিওটো তুমি মেনিপুলেট কৰি এই কেলাছৰ পৰা আইদাৰ ৰুটস বা শুটস বনাব পাৰা হয়নে তো অক্সিন আৰু সাইটোকাইনিনৰ যোনটো ৰেশিও আছে যদি এই ৰেশিওটো ইকুৱেল হয় তেন্তে তুমি পাবা কেলাছ এটো এটা বেসিক রুল অক্সিনৰ যদি কনসেন্ট্রেশন বেছি আৰু সাইটোকাইনিনৰ কনসেন্ট্রেশন কম তেতিয়া তুমি কি পাবা অক্সিনৰ বেছি আছে মানে ৰুটস পাবা সাইটোকাইনিনৰ যদি কনসেন্ট্রেশন বেছি আৰু অক্সিনৰ কনসেন্ট্রেশন কম তেন্তে কি পাবা ইয়াত শুটস পাবা তো এনেকে বেলেগ কম্বিনেশন ইউজ কৰি পেলাই আমি ট্রায়াল এন্ড এরর মেথডস ইউজ কৰি আমি প্লান্ট টিস্যু কালচাৰৰ বেলেগ এক্সপেৰিমেন্টস কৰো কেলাস যদি আমাক লাগে
তো কেলাছৰ কাৰণে আমি অক্সিজেন সাইটোকাইনৰ মাত্ৰাৰ কনসেন্ট্ৰেশনটো খেলিমেলি কৰি পেলাই তেনেকৈ বনাও ৰুটস বনাও আমি অক্সিজেনৰ মাত্ৰা বেছি কৰি পেলাই সাইটোকাইনৰ কম দি পেলাই সাইটোকাইনৰ মাত্ৰা বেছি দি পেলাই কেতিয়াবা অক্সিজেনৰ কম কৰি দিলে কি হ'ব শ্বুটছ পাওঁ লিভ বিলা পাওঁ তো এনেকৈ আমি বেলেগ বেলেগ হৰমনছৰ ৰোলটো নিজৰ টিস্যু কালচাৰ এক্সপেৰিমেন্টৰ কাৰণে এপ্লাই কৰিব পাৰোঁ তো ফাইনালি আৰু এটা হৰমন আছে যে জিবাৰেলিনটো মেইনলি কিয় ইউজ কৰা হয় যে প্লান্টৰ যোনটো আমি প্লান্টছবিলাক পাৰোঁ সৰু সৰু সেই প্লান্টবিলাক ইলংগেট কৰিবলৈ জিবাৰেলিনে বস্তুবিলাক ইলংগেট কৰে হয়নে তো এই সোনকালে যে ইলংগেট কৰিব লাগে তেতিয়া আমি জিবাৰেলিন হৰমনটো বাহিৰৰ পৰা দি দিওঁ মানে কালচাৰত বা মিডিয়াত আমি জিবাৰেলিন হৰমনটো দিওঁ যাতে প্লান্টডালৰ গ্ৰোথটো ধুনীয়া হওক এই টেমাৰ ভিতৰত বা বটলটোৰ ভিতৰত যোনটো কালচাৰ টিউব আছে সেই তাৰ ভিতৰত গ্ৰোথটো যাতে ভাল হওক সেইকাৰণে আমি আৰু সোনকালে হওক সেইকাৰণে জিবাৰেলিন হৰমনটো দি দিওঁ জিবাৰেলিনে আমাৰ সিড জাৰ্মিনেশ্যনত হেল্প কৰে সিড জাৰ্মিনেশ্যন কেতিয়াবা আমি টিস্যু কালচাৰত সিডছবিলাকো জাৰ্মিনেট কৰিব বিচাৰোঁ কাৰণ বাহিৰত নৰ্মেল কণ্ডিশ্যনত আমাৰ সিডছবিলাক বহুত টাইম লয় কিছুমান ট্ৰিজৰ বা কিছুমান প্লান্টৰ ট্ৰি যোনবিলাক সিডছ থাকে সেই সিডছবিলাক বহুত সময় লয় যেনিবা এবছৰ দুবছৰলৈকে ডৰমেণ্ট ষ্টেজতে থাকে তো সেইবিলাক সিডছৰ যদি আমি জাৰ্মিনেট লাগে সোনকালে তো আমি টিস্যু কালচাৰ দিও সেয়া কৰিব পাৰোঁ আৰু সেই সিড জাৰ্মিনেশ্যন কৰাবলৈ আমাক এই জিবাৰেলিন মেইনলি আমাক হৰমনটো লাগিব তো কথাটো গম পালা এইবিলাক হ'ল কিছুমান ৰোল অফ হৰমনছ বেলেগ হৰমনছ আছে যেনেকৈ ব্ৰাছিড বা মুখতে নুফুটে জেছমনিক এচিড আছে তোমাৰ এপচিচিক এচিড আছে ইথাইলিন আছে এইবিলাক হৰমনছ হয় কিন্তু মেইনলি আমি টিস্যু কালচাৰত এই তিনিটা হৰমন কি কৰোঁ এক্সটেন্সিভলি ইউজ কৰোঁ তোমালোকৰ বেলেগ হৰমনছৰ ৰোলো মই দিছোঁ নোটছত আছে ধুনীয়াকৈ তোমালোকে উলিয়াই লৈ লিখিব পাৰিবা ঠিক আছে এইখিনি হ'ল ৰোল অফ হৰমনছ তো আজি আমি ভিডিঅ'টো ইমানতে এণ্ড কৰোঁ বেছি দীঘল নকৰোঁ ভিডিঅ'বিলাক নহ'লে তোমালোকে হয়তো ব'ৰ হৈ যাবা আৰু দুটা ক্লাছত দুটা ভিডিঅ'ত চাগে উই কেন কম্পাইল দ্য চেপ্টাৰ ঠিক আছে তো মিট ইউ ইন দ্য নেক্সট ভিডিঅ' বাই